আজি ঘোষণা হ'ব প্ৰদেশ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। 13খন আসনত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে অসম জাতীয় পৰিষদক এখন আসন এৰি দিয়াৰ সম্ভাৱনা। নিউজ 18ৰ হাতত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা। নিশা উচ্চস্তৰীয় বৈঠকত চূড়ান্ত অগপৰ প্ৰাৰ্থী তালিকা। আজি ঘোষণা কৰিব বৰপেটা আৰু ধুবুৰী সমষ্টিৰ প্ৰাৰ্থীৰ নাম। আজি ওদালগুৰিত গণসমাৱেশত বিপিএফে ঘোষণা কৰিব কোকৰাঝাৰ আৰু দৰং ওদালগুৰিৰ প্ৰাৰ্থী। আজি চূড়ান্ত হ'ব বিজেপিৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা। 13 মাৰ্চত শুভাৰম্ভণি হ'ব অসমৰ সৰ্ববৃহৎ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কাম। প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেলি মুকলি কৰিব প্ৰায় 27,000 কোটি টকাৰ প্ৰকল্প। জাগীৰোডৰ কাগজ কলৰ স্থানত টাটা গ্ৰুপে আৰম্ভ কৰিব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কাম। উন্নয়নৰ বতৰা লৈ গোলাঘাটত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গোলাঘাটত 732 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি আৰু আধাৰশিলা স্থাপন। বিশাল জনসভাতো অংশ ল'ব মুখ্যমন্ত্ৰীয়ে। নগাঁৱতো 483 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব মুখ্যমন্ত্ৰী। আৰু লছ এঞ্জেলছৰ ডলবি থিয়েটাৰত 96 সংখ্যক একাডেমী এৱাৰ্ডছ ঘোষণা। অপেন হাইমাৰলৈ 7টাকৈ সন্মান। নাম ভূমিকাত অভিনয় কৰা কিলিয়ান মাৰ্ফিলৈ শ্ৰেষ্ঠ অভিনেতাৰ সন্মান। অস্কাৰ বঁটা প্ৰদান অনুষ্ঠানত ভাৰতীয় কলা নিৰ্দেশক নীতিন দেশাইক শ্ৰদ্ধাঞ্জলি। নমস্কাৰ, আপুনি চাই আছে দুপৰৰ সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে জনাওঁ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকাৰ খবৰ। আজি চূড়ান্ত হ'ব অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। দিল্লীত বাহৰ পাতি আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। আজি সন্ধিয়া 6 বজাত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত চূড়ান্ত হ'ব অসমৰ কংগ্ৰেছ প্ৰাৰ্থীৰ তালিকা। এই বৈঠকত উপস্থিত থাকিব ভূপেন বৰা, দেৱব্ৰত শইকীয়া। 13+1 ফৰ্মুলাৰে প্ৰাৰ্থী তালিকা ঘোষণা কৰিবলৈ সাজু হৈছে কংগ্ৰেছ। 13+1 ফৰ্মুলা অনুসৰি বিৰোধী ঐক্যলৈ এখন আসন এৰি 13খনতে প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে। ডিব্ৰুগড়ৰ বাহিৰে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিবলৈ সাজু হৈছে কংগ্ৰেছ। আজি সন্ধিয়া 6 বজাত দিল্লীত অনুষ্ঠিত হ'বলগীয়া বৈঠকতে চিল মোহৰ মাৰিব অসমৰ 13জনীয়া কংগ্ৰেছৰ প্ৰাৰ্থী তালিকাত। আজি দিল্লীত অসমৰ প্ৰাৰ্থী তালিকাক লৈ আলোচনাৰ পিছতে নাম ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। কংগ্ৰেছৰ প্ৰাৰ্থিত্ব তালিকাত কোন কোন থাকিব তাক লৈ এতিয়াও চৰ্চাৰ অন্ত পৰা নাই। কংগ্ৰেছৰ দলীয় টিকটক লৈ প্ৰাৰ্থীসকলৰ মাজত ব্যাপক উৎকণ্ঠাই দেখা দিছে। প্ৰাৰ্থিত্বৰ তালিকাৰ চৰ্চাত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নামো আছে। দলে টিকট দিলে যোৰহাটৰ প্ৰাৰ্থী হ'বলৈ সাজু আছে দেৱব্ৰত শইকীয়া। পূৰ্বৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈয়ে ক'ত পাব প্ৰাৰ্থিত্ব? গৌৰৱ গগৈয়ে নগাঁৱত প্ৰাৰ্থিত্ব লাভ কৰাৰ সম্ভাৱনাই অধিক। গৌৰৱ গগৈয়ে নগাঁৱত প্ৰাৰ্থিত্ব লাভ কৰিলে কি হ'ব বৰ্তমানৰ নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ ভৱিষ্যত? একে সময়তে কংগ্ৰেছৰ আনগৰাকী সাংসদ আব্দুল খালেকৰ ভৱিষ্যতক লৈ আহিছে শংকা। গৌৰৱ গগৈৰ সমষ্টি, প্ৰদ্যুৎ বৰদলৈৰ সমষ্টি, ৰকিবুল হুছেইনৰ সমষ্টিৰ লগতে গুৱাহাটীৰ বৰপেটা সমষ্টিৰ প্ৰাৰ্থীক লৈও কংগ্ৰেছৰ দলৰ ভিতৰত ব্যাপক জল্পনা কল্পনা অব্যাহত আছে। একে সময়তে কংগ্ৰেছৰ দলীয় টিকট ঘোষণাৰ পিছতে কংগ্ৰেছৰ বিদ্ৰোহৰ সৃষ্টি হ'ব নেকি তাক লৈও চলিছে চৰ্চা। শংকা প্ৰকাশ কৰিছে খোদ কংগ্ৰেছ নেতৃত্বই। অসন্তুষ্টিত আছে কংগ্ৰেছৰ 2 বৰ্তমানৰ সাংসদে যদি দলীয় টিকটৰ পৰা বঞ্চিত হয় তেন্তে ক্ষোভৰ জুই জ্বলিব পাৰে কংগ্ৰেছৰ ভিতৰ চৰাত। কংগ্ৰেছ দলত মানুহ নাই বাবে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব পৰা নাই। কংগ্ৰেছৰ প্ৰাৰ্থীয়ে নিৰ্বাচন খেলিবলৈ ভয় খাইছে। কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কট কৰিছে। কংগ্ৰেছৰ নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব বুলি কটাক্ষ ভৱেশ কলিতাৰ। ইয়াৰোপৰি কংগ্ৰেছৰ দৰে অশুভ শক্তিৰ লগত ভাৰতৰ জনগণ নাই বুলি কংগ্ৰেছক তীব্ৰ সমালোচনা কৰে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। এতিয়া কংগ্ৰেছ দলৰ কথা, এতিয়া কংগ্ৰেছ দলত এতিয়া মানুহ নাই, ক'ৰ পৰা প্ৰাৰ্থী তালিকা কৰোঁ? কেন্দ্ৰীয়তে ভয় খাই আছে নেকি খেলাৰ কাৰণে? মই সেনেকুৱা সন্দেহ হৈছে। এলায়েন্সো কৰিলে বোলে কোনো এটাও দল লগ লাগি আমি ভাবিছিলোঁ আমাতকৈ 3 মাহ আগতে লিষ্ট ওলাই যাব, কিন্তু দেখিলোঁ আমিহে ওলালোঁ, তেওঁ ক'ৰবাত পিছত পৰি থাকিল। কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কট কৰিছে, মই বয়কট কৰা বুলি ক'ম, আৰু তেওঁলোকৰ কথা এতিয়া নুশুনে। নেতাৰ মাজতে কাজিয়া, আৰু দল কিদৰে পৰিচালিত হ'ব আৰু কিদৰে তেওঁলোকে ভোট বিচাৰি যাব? কাকো আহিবই পৰা নাই, চব দেখোন বিজেপিমুখী হৈছে।
রাইজে উন্নয়নটা বিচারিছে আর উন্নয়ন যোনে দিব পারে তার লগতে সেই পলিটিক্যাল পার্টি সেইখান সরকারের লগতে সেই নেতার লগত সম্মানের রাইজ থাকিব তেওঁলোকৰ লগত মানুহ নাই একচুয়ালি কোনো সম্প্রদায়ের মানুষ অসমৰ জনগণ আজি ভারতবর্ষের জনগণ আজি কংগ্রেসের লগত নাই বা সেইবিলাক অশুভ শক্তির লগত নাই আর এইখানে মুহূর্ত নিউজ এইটিনের হাতত আহিছে কংগ্রেসের সম্ভাব্য প্রার্থী তালিকা আর এই তালিকা অনুসরি যোরহাটের খবর আমি প্রথমে জানাও যোরহাটত দুগৰাকী প্রার্থীর নাম চর্চাত এগৰাকী হৈছে বিরোধী দলপতি দেবব্রত শইকীয়া আর আনগৰাকী সুরজ দিহিঙিয়া সুরজ দিহিঙিয়া আর দেবব্রত শইকীয়া যোরহাট সমষ্টির সম্ভাব্য প্রার্থী ইফালে কাজিরঙাত রজলিনাথ তির্কি ডিফুত জয়রাম ইংলেং নগাঁওত গৌরব গগৈ ধুবুরীত রকিবুল হুসেন দরং ওদালগুড়িত মাধব রাজবংশী শিলচরত নৈরিতা জয়শুক্লা করিমগঞ্জত জুবের আনম শোণিতপুরত প্রেমলাল গঞ্জু গুয়াহাটীত মীরা বরঠাকুর আর দ্বিজেন শর্মার নাম চর্চাত বরপেটাত দীপ বায়ন কোকরাঝারত গর্জন মুসাহারী লক্ষিমপুরত উদয় শঙ্কর হাজরিকা ডিব্রুগড়ত এজেপির প্রার্থী হব লুরিণজ্যোতি গগৈ এয়া 13+1 ফর্মুলার সম্ভাব্য প্রার্থী তালিকা নিউজ এইটিনের হাতত আমি পুনের জানাব যোরহাটত দেবব্রত শইকীয়া বনাম সুরজ দিহিঙিয়া কাজিরঙাত রজলিনা তির্কি কংগ্রেসের প্রার্থী ডিফুত জয়রাম ইংলেং করিমগঞ্জত জুবের আলম নগাঁওত গৌরব গগৈ ধুবুরীত রকিবুল হুসেন শিলচরত নৈরিতা জয়শুক্লা তেজপুরত প্রেমলাল গঞ্জু গুয়াহাটীত মীরা বরঠাকুর আর দ্বিজেন শর্মা বরপেটাত দীপ বায়ন কোকরাঝারত গর্জন মুসাহারী লক্ষিমপুরত উদয় শঙ্কর হাজরিকা আর ডিব্রুগড়ত এজেপির প্রার্থী লুরিণজ্যোতি গগৈ 13+1 ফর্মুলারে এই সম্ভাব্য তালিকারপা এটা কথা স্পষ্ট হয়ে পড়ছে তালিকাত নাম নাই নগাঁওর বর্তমানের সাংসদ প্রদ্যুৎ বরদলৈ আর বরপেটার সাংসদ আব্দুল খালেক এই দুইগৰাকী নেতা দলীয় টিকটের বঞ্চিত হব নেকি এই মুহূর্তের এটা ডাঙর প্রশ্ন নিউজরুমত আছে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা আমি সংযুক্ত হয়েছো পোনপটিয়া সম্প্রচারত বিজু অত্যন্ত গুরুত্বপূর্ণ খবর সম্ভাব্য প্রার্থী তালিকা 13+1 ফর্মুলার এই তালিকা যত নাই প্রদ্যুৎ বরদলৈ আব্দুল খালেকর নাম হয় আসলতে বিরোধী কংগ্রেসের নেতৃত্বত অসমত যে 16টা রাজনৈতিক বিরোধী রাজনৈতিক দল একত্রিত হয়েছিল যা 7-8 মাহত শাসকীয় বিজেপিক পরাভূত করার যে রণকৌশল সেই রণকৌশল থানবান হয়ে যাওয়ার উপক্রম হয়েছে আর শাসকীয় পক্ষই বিজেপির তরফের যা শনিবার দিনটতে প্রথম প্রার্থী তালিকা ঘোষণা করল তারপর আজিলেকে কংগ্রেসের প্রার্থী তালিকা ঘোষণা করবলে অপারগতা প্রকাশ করেছে আর আজি সন্ধ্যার ভাগতে AICCর মুখ্য কার্যালয়ত প্রতিনিধির সঙ্গে কংগ্রেস হাইকমান্ডর বৈঠক হব আর তারপরে কংগ্রেসের কংগ্রেসে কিমান প্রতিনিধিতা করব সেই চূড়ান্ত হব কিন্তু শেহতীয়াকৈ যিখিনি তথ্য আহিছে সেইখিনি তথ্যরপা এটা কথা স্পষ্ট হল যে কেবল মাত্র এটা আঞ্চলিক রাজনৈতিক দলের সঙ্গে আসনের ভাগ বতরা হয়েছে আমার হাতে যে তথ্য আছে কেবলমাত্র জাতীয় পরিষদের সঙ্গে কংগ্রেসের বুঝা পড়া হয়েছে ডিব্রুগড় আসন জাতীয় পরিষদক এড়ি দিব তাত লুরিণজ্যোতি গগৈয়ে প্রতিদ্বন্দ্বিতা করার কথা বাকি আর কোনো রাজনৈতিক দলের সঙ্গে কংগ্রেসে আসনের ভাগ বতরা নকরে তার সলনি নিজাববীয় প্রার্থী তালিকা ঘোষণা করার পূর্ণ সম্ভাবনা আছে সেই হিসাবত 13টা সমষ্টিতেই কংগ্রেসে নিজাববীয় প্রার্থী দিব আর সেই হিসাবত ইতিমধ্যে নিউজ এইটিনের ব্যাপক কুচকাওয়াজ দেখবলে পাওয়া হয়েছিল বিজু কুমার ডেকা বিরোধী ঐক্য মঞ্চ গঠন করে যি ধরনের কুচকাওয়াজ চলাইছিল কেবাখনো বৈঠকত মিলিত হয়েছিল 16টাক বিরোধী দলের নেতৃত্ব বিজেপিক প্রতিহত করার এটার পিছত আনটো রণশালী প্রস্তুত করেছিল রণকৌশল প্রস্তুত করেছিল ইতিমধ্যে প্রায় থানবান হয়েছে বিরোধী ঐক্য মঞ্চ মাত্র এটা মিত্র দলকহে মাত্র এখন আসন এড়ি দিয়ার এই সিদ্ধান্ত কংগ্রেসের যথেষ্ট প্রত্যাহ্বান কংগ্রেসের সম্মুখত গতি এই প্রত্যাহ্বানের মাজত এই তালিকা প্রকাশ পাব যেওঁলোকৰ সপোন আছিল বিজেপি প্রতিহত করার সেয়া ধোঁয়াচাঙত উঠাটো এই মুহূর্তত প্রতিপন্ন হয়েছে রাজনৈতিক দৃষ্টিকোণের সকল কথা যদি বিশ্লেষণ করে চা যায় যে বিরোধী কংগ্রেসে যা তৎপরতায় কাম করব লাগিছিল লোকসভা নির্বাচনের প্রাক্ষণত সেইখানে সম্পূর্ণ স্থবির হয়ে গেছে আর বিরোধী ঐক্য যোলটা রাজনৈতিক দল একত্রিত করেছিল সেই সকলের মাজত কোনো কোনো বুঝাপড়া নোহা হল আর তার ফলত TMCয়ে নিজাববীয় প্রার্থী দিবলে আগবাড়িছে আপে ইতিমধ্যে তিনটা সমষ্টিতে প্রার্থী তালিকা ইতিমধ্যে ঘোষণা করে থাকে আর কোনো কারণত
আপ আৰু কংগ্ৰেছৰ বুজাবুজি নহ'ব আৰু ঠিক একেদৰে টি এম চিৰ তৰফৰ পৰা স্পষ্ট কৰা হৈছে তেওঁলোকে যিকেইটা সমষ্টিত খেলিব সেইকেইটাত তেওঁলোকে চিপিআই চাৰিটা সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিছে বিজু কৰি দিছে ফলশ্ৰুতিত কংগ্ৰেছে এতিয়া নিজাববীয়াকৈ প্ৰাৰ্থী দিব লাগিব আৰু সেই হিচাপত তেৰটা সমষ্টিৰ নাম সন্নিৱিষ্ট কৰা হৈছে কিন্তু দুগৰাকী চিটিং এম পি নগাঁও সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈক এইবেলি টিকট প্ৰদান নকৰিব বুলি পেলাই আমাৰ হাতত তথ্য আছে কিন্তু নগাঁও আৰু যোৰহাটক লৈ পেলাই তেওঁলোকৰ ৰাহুল গান্ধীক পূৰ্ণ কৰ্তৃত্ব দিয়া হৈছিল যে নগাঁৱত প্ৰদ্যুৎ বৰদলৈকে দিব নে গৌৰৱ গগৈ দিব সেই সিদ্ধান্ত ৰাহুল গান্ধীয়ে ল'ব কিন্তু শেহতীয়া তথ্য মতে আমাৰ হাতত যি তথ্য আছে নগাঁও সমষ্টিটোত গৌৰৱ গগৈক তাত প্ৰক্ষেপ কৰা হ'ব আৰু প্ৰদ্যুৎ বৰদলৈক এইবেলি টিকট প্ৰদান কৰা নহয় পৰৱৰ্তী সময়ত তেওঁক অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পদটো তেওঁক উপহাৰ হিচাপে দিয়া হ'ব বুলি আমাৰ হাতত তথ্য আছে 2026ত যেতিয়া লোকসভা অসম বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ পূৰ্বে তেওঁক এই অসম প্ৰদেশৰ দায়িত্ব গুৰু দায়িত্ব তেওঁৰ হাতত অৰ্পণ কৰা হ'ব সেয়েহে তেওঁক এই লোকসভা নিৰ্বাচনত তেওঁক ভূপেন বৰাক তেতিয়া কি স্থান দিয়া হ'ব লোকসভা জানিব তেওঁক জানিব দিয়া হৈছে বুলি আমাৰ হাতত তথ্য আহিছে ঠিক একেদৰে বৰপেটাৰ চিটিং এম পি আব্দুল খালেকক এইবুলি টিকট প্ৰদান কৰা নহ'ব বুলিও আমাৰ হাতত তথ্য আছে মুঠতে দুগৰাকী চিটিং এম পিয়ে কংগ্ৰেছৰ তৰফৰ পৰা প্ৰাৰ্থী নাপায় তাত নতুন মুখে তাত প্ৰাধান্য লাভ কৰিব বুলি আমাৰ হাতত তথ্য আহিছে নিশ্চয় বিজু অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আপুনি আমাক জনাইছে যে এ পি চি চিৰ সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হ'ব 26ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে এয়া এটা টোপ দিয়া হ'ল নে সঁচাকৈ এই দায়িত্ব অৰ্পণ কৰা হ'ব যদি দিয়া হয় সভাপতিৰ দায়িত্ব তেতিয়াহ'লে ভূপেন বৰাৰ স্থান কি হ'ব দলত হয় তেওঁলোকৰ প্ৰদেশ কংগ্ৰেছৰ যিখিনি সময়লৈকে তেওঁলোকক এগৰাকী সভাপতিৰ দায়িত্ব সেই দায়িত্বৰ তেওঁলোকৰ পেৰিয়ডটো তেওঁক আৰু বৰ্ধন কৰা নহ'ব বা বৃদ্ধি কৰা নহ'ব ভূপেন বৰাৰ কাৰ্যকাল শেষ হোৱাৰ লগে লগে নতুন সভাপতি হিচাপে প্ৰদ্যুৎ বৰদলৈক সংস্থাপিত কৰা হ'ব বুলি আমাৰ হাতত তথ্য আছে আৰু সেই হিচাপে তেওঁ আশ্বস্ত হৈছে যে 2026ৰ অসম বিধানসভাৰ যেতিয়া নিৰ্বাচন হ'ব তাৰ পূৰ্বে তেওঁ অসম প্ৰদেশৰ গুৰু দায়িত্ব ল'ব আৰু তেওঁক এইটোও দিয়া হৈছে যে তেওঁৰ নেতৃত্বতে অসমত 2026ৰ লোক অসম বিধানসভা নিৰ্বাচনটো অৱতীৰ্ণ হ'ব সেয়েহে দল শক্তিশালী কৰাৰ সম্পূৰ্ণ দায়িত্ব প্ৰদ্যুৎ বৰদলৈৰ হাতত অৰ্পণ কৰা হ'ব বুলি জানিব পৰা গৈছে তেনেস্থলত আনগৰাকী চিটিং এম পি আব্দুল খালেকৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব বিজু সেইটো এই মুহূৰ্তত এই একে আশাৰে কৈ দিব পৰা অৱস্থাত নাই কাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পাছত তেওঁৰ সমষ্টিটো বৰপেটাৰ সকলো সাল সলনি হ'ল জনবিন্যাস সলনি হৈ গ'ল ফলশ্ৰুতিত তেওঁ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ ক্ষেত্ৰত বৰপেটা সমষ্টিত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিলে কিমানখিনি জয়লাভ হোৱাৰ সম্ভাৱনা আছে সেইটো নিজেই তেওঁ অনিশ্চিত ফলশ্ৰুতিত তেওঁ এইবাৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে কংগ্ৰেছৰ ওচৰত যিখন আবেদন পত্ৰ তেওঁ দাখিল কৰিছিল সেই আবেদনখনত তেওঁ কোনো এটা সমষ্টিৰ নামেই তাত উল্লেখ কৰা নাই ফলশ্ৰুতিত তেওঁক কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁ নিজে নিশ্চিত নহয় তথাপি এটা তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল বিজু যেতিয়া কমলাক্ষদে পুৰকাষ্ঠ বসন্ত দাসে স্থিতি সলাইছিল চৰকাৰৰ সমৰ্থন কৰিছিল তেতিয়া তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে এটা পৰুৱা গ'লেও দলৰ কাৰণে যথেষ্ট ক্ষতি হয় আৰু সেই তেতিয়াই তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে তেওঁ যি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছে তেওঁৰ গৃহ সমষ্টিও এতিয়া ধুবুৰীত অন্তৰ্ভুক্ত হৈছে তেওঁ কৈছিল যে ধুবুৰীৰ জনতাই এজন স্থানীয় প্ৰাৰ্থী বিচাৰে ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈ সেই প্ৰতিক্ৰিয়া তেওঁ প্ৰকাশ কৰিছে হয় ধুবুৰী লোকসভা সমষ্টিক লৈ যেতিয়াই ৰাহুল গান্ধী অসমত প্ৰৱেশ কৰিছিল ন্যায় যাত্ৰা কৰি তেতিয়াই তেওঁক চৰ্চা চলিছিল যে ৰকিবুল হুছেইনক ৰাহুল গান্ধীয়ে ধুবুৰীৰ পৰা প্ৰক্ষেপ কৰাৰ বাবে চিন্তা চৰ্চা কৰিছিল আৰু তাৰ ফলত ৰকিবুল হুছেইনে নিজৰ দলৰ ভিতৰত এই বিষয়লৈ আলোচনা কৰিছিল কিন্তু পৰৱৰ্তী সময়ত দেখা গৈছিল যে নামনি অসমৰ গৰিষ্ঠ সংখ্যক সংখ্যালঘু বিধায়কেই ৰকিবুল হুছেইনক ধুবুৰী সমষ্টিৰ পৰা টিকট দিয়াটোত বিৰোধিতা কৰিছিল তাৰ সলনি তাত স্থানীয় এগৰাকী প্ৰাৰ্থীক প্ৰক্ষেপ কৰাৰ বাবে দাবী উত্থাপন কৰিছিল কিন্তু কংগ্ৰেছ হাইকমাণ্ডে কাৰো কথা নুশুনিল ৰকিবুল হুছেইনক ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বই চূড়ান্ত কৰিলে ধুবুৰী সমষ্টিত আৰু যাৰ বাবে এতিয়া ক্ষোভৰ উদগিৰণ হ'ব নেকি কংগ্ৰেছৰ মাজত কংগ্ৰেছৰ কৰ্মী সমৰ্থকৰ মাজত সেয়াও লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত বিজু এইখিনি মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আপোনাক 6 বজাত গুৰুত্বপূৰ্ণ বৈঠক আৰু সেই বৈঠকতে এই 13+1 ফৰ্মুলাৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকাত চিল মোহৰ মাৰিব কংগ্ৰেছ হাইকমাণ্ডে
গোলাঘাটত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকারের বিকাশ যাত্রাত ভাগ লৈছে। মুখ্যমন্ত্রী ডক্টর শর্মায় গোলাঘাটত মুখ্যমন্ত্রী আরম্ভ করব 732 কোটি টাকার প্রকল্প। গোলাঘাটের মেরা পানিলৈ পথৰ উন্নয়ন আর উন্নীতকরণ করার পুলিবর সন্দিকৈ গাঁও বুড়ালিকশন পথৰ উন্নয়ন আর উন্নীতকরণের কাম আরম্ভ করা হব। ইয়ার গোলাঘাটত 571 কোটি টাকা ব্যয় সাপেক্ষে 37টা অন্যান্য প্রকল্পর মুকলি শিলান্যাস তথা আধারশিলা স্থাপন করেছে মুখ্যমন্ত্রী। আনহাতে নগাঁওতো আজি মুখ্যমন্ত্রীর 483 কোটি টাকার প্রকল্পর শুভারম্ভণি শিলান্যাস আর ভূমিপূজন কার্যসূচী। বর্তমান গোলাঘাটত এক জনসভা সম্বোধন করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আগবঢ়াম পোনপটীয়া সম্প্রচার। এই আয়ুষ্মান ভারত কার্ড লাভ করবলে সক্ষম হব। পঙ্কা মরঙিত নতুন চিকিৎসালয় নির্মাণ হয়েছে। অসম দর্শন আসনির অধীনত 78টা নামঘরক অনুদান দিয়া হয়েছে। 137টা নতুন আদর্শ অঙ্গনবাদী কেন্দ্র নির্মাণের কাম করে থাকা হয়েছে। 76টা অমৃত সরোবর প্রকল্পর কাম পূর্ণগতিত চলি আছে। আর প্রধানমন্ত্রী আবাস যোজনা আসনির অধীনতো 51,359 গৰাকী হিতাধিকাৰীয়ে আবাস পাবলৈ সক্ষম হৈছে। এই গোটেই যিখিনি মই কথা আপোনালোকক কলো, এইখিনি মই 2014 চনৰ পৰা কোৱা নাই, মাত্ৰ যোৱা 2টা বছৰৰ কথা মই কৈছোঁ। যদি বিজেপি চৰকাৰৰ আৰম্ভণিলৈকে ঘূৰি যাওঁ আৰু বহুত কথাই ক'ব লাগিব। মাত্ৰ যোৱা 2টা বছৰত গোলাঘাট জিলাক সমৃদ্ধ করার বাবে আমি ইমানবোৰ আসনি হাতত লৈছো। সরকার গঠন হয়েছিল 2021 চনৰ 10 মে তারিখে। কোভিডর দ্বিতীয় লানি ওয়েভ আহিছিল। প্রথম 8 মাহ আমি কাম করিব পৰাই নাছিল। 2টা বছৰৰ ভিতৰত আজি অসমৰ চাৰিওফালে এক বিশাল কর্মযজ্ঞ চলিছে। 2001 চনৰ পৰা মই বিধানসভাৰ সদস্য আছিলোঁ। আমাৰ ওচৰত ৰাইজ আহিছিলে যে হাইস্কুলৰ সোণালী জয়ন্তী 2 লাখ টকা বিধায়ক পুঁজিৰ পৰা দিব লাগে। আজি আমি প্ৰতিখন হাইস্কুলত 8 কোটি টকা খৰচ কৰাৰ বাবে এক ব্যাপক পৰিযোজনা হাতত লৈছোঁ। আমাৰ বিধায়কসকলে ইতিমধ্যে কেইবাখনো হাইস্কুলৰ আধারশিলা স্থাপন করেছে। কংগ্রেসের দিনত অঙ্গনবাদী কেন্দ্রত মানুষ সুমা বেলেগ কথা, চড়াই চিরিকটির কারণেও ঘরটি উপযুক্ত নাছিলে। আজি আমি তার স্থানত আদর্শ অঙ্গনবাদী কেন্দ্র নির্মাণ করছো আপনার মন্ত্রী অজন্তা নেওগ ডাঙরিয়ানির নেতৃত্ব। শ্রদ্ধার রাইজ, নির্বাচনের সময়ত মই রাইজক প্রতিশ্রুতি দিছিল যে অসমক আমি ভারতের এখন সর্বশ্রেষ্ঠ রাজ্যত পরিণত করি। যোৱা কেইটামান দিনত 25-24 হাজাৰ কোটি টাকা বিকাশৰ প্রথম পর্বত আৰু দ্বিতীয় পর্বত বিকাশৰ 25-24 হাজাৰ কোটি টাকা প্রধানমন্ত্রী মোদী ডাঙরিয়া গুৱাহাটীলৈ আহিছিলে। 16,000 কোটি টাকার আসনি তেখেতে আমাক দি থৈ গৈছিলে। কেইদিনমান আগতে তেখেত যোৰহাটলৈ আহিছিলে। 18,000 কোটি টকাৰ আসনি আমাক তেওঁ উপহাৰ স্বৰূপে দি থৈ গৈছে। অহাকালি 13 তাৰিখে জাগিৰোডত তেখেতে ভাৰ্চুৱেলি আৰু এটা নতুন ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিৰ কাম আৰম্ভ কৰিব 30,000 কোটি টকা। অৰ্থাৎ যদি আমি চাব যাওঁ, রাজ্য সরকারের 24 আর 25 49 হাজাৰ টকা, প্রধানমন্ত্রী মোদী ডাঙরিয়ার 16 আর 18 34 হাজাৰ কোটি টকা আর 13 তারিখে 30 হাজাৰ কোটি টকা। যোৱা 2টা বছৰৰ ভিতৰত 1 লাখ কোটি টকাৰ কাম আমাৰ ৰাজ্যখনৰ চাৰিওফালে হয় উদ্বোধন হৈছে নহয় আৰম্ভণি হৈছে। আৰু তাৰ লগে লগে
আৰু বহুত কাম সমান্তৰালভাৱে চলি আছে যাৰ হয়তো হিচাপ আজি আমি আপোনালোকৰ আগত দাঙি ধৰা নাই। উদ্বোধনৰ সময়ত তাৰ বিষয়ে আমি গম পাম। বিকাশৰ লগে লগে বিৰাসত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে যে বিকাশ ভি বিৰাসত ভি, এটা জাতি যদি আগুৱাই যাব লাগে বিকাশৰ লগে লগে আমি আমাৰ ঐতিহ্যকো জীয়াই ৰাখিব লাগিব। আজি প্ৰথমবাৰৰ বাবে লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তী আৰু লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি কোনেও কল্পনা কৰিব পৰা নাছিল। আজি গুৱাহাটীত একেই ধৰণে আজি 10,000 আহোম সৈনিক আলাবৈ ৰণত যি প্ৰাণ আহুতি দিছিল তাৰ স্মৃতিক্ষেত্ৰ একেই ধৰণে নিৰ্মাণ হৈ আছে। যোৰহাটৰ জিলাত কাৰাগাৰ য'ত শ্বহীদ কুশল কোঁৱৰক ব্ৰিটিছে ফাঁচি দিছিলে সেই কাৰাগাৰক এক ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ কৰাৰ কাম পূৰ্ণগতিত চলি আছে। যোৱাকালি মই বটদ্ৰৱাত গৈছিলোঁ, 200 কোটি টকা খৰচ কৰি বটদ্ৰৱাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমিক বৈকুণ্ঠপুৰীলৈ ৰূপায়ণ কৰাৰ কাম তীব্ৰ গতিত চলি আছে। সতী সাধিনীৰ ত্যাগেৰে বোলছবি নিৰ্মাণৰ কাম চলি আছে। সমান্তৰালভাৱে সতী সাধনীৰ নামৰ বিশ্ববিদ্যালয়ে আজি পূৰ্ণ ৰূপ পাইছে। আজি পাটবাউসীলৈকে গৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ দামোদৰদেৱৰ কৰ্মভূমিক সজাই পৰাই তোলাৰ কাম আজি তীব্ৰ গতিত চলি আছে। বিকাশ আৰু বিৰাসত, ঐতিহ্য আৰু উন্নতি, এই দুয়োটা দিশতে আজি আমাৰ চৰকাৰখনে কাম কৰিছে। বিকাশৰ লগত সামাজিক ন্যায় আৰু নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি পালন, ই আমাৰ আৰু এটা লক্ষ্য। মই যেতিয়া নিৰ্বাচনৰ সময়ত কৈছিলোঁ যে 1,00,000 ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিয়া হ'ব, কোনেও বিশ্বাসো কৰা নাছিল। আৰু আমাৰ দলৰ ভিতৰতো প্ৰশ্ন উঠিছিলে যে 1,00,000 চাকৰি কেনেকৈ সম্ভৱ। ইমান অসম্ভৱ কথা আমি ক'ব নালাগিছিল, কাৰণ 2026ত ইলেকশ্যন খেলা আমাৰ অসুবিধা হ'ব। আজি আপোনালোকে যদি দুবছৰ আগলৈ ঘূৰি যায় যাক অসম্ভৱ লগা হৈছিল, আজি আমি তাক সম্ভৱ কৰিলোঁ। 97,000 চৰকাৰী চাকৰি আজি আমাৰ অসমৰ যুৱক যুৱতীসকলে লাভ কৰিল। আৰু তাতকৈ ডাঙৰ কথা, চৰকাৰী চাকৰিৰ নামত থকা দালালিৰ বজাৰ আমি সদায়ৰ কাৰণে অসমৰ মাটিৰ পৰা উৎখাত কৰিলোঁ। এতিয়া মই যি গাঁৱত যাওঁ ল'ৰা ছোৱালীয়ে মোক সোধে যে পুলিচৰ দাদা দৌৰ কেতিয়া আৰম্ভ হ'ব, থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পৰীক্ষা কেতিয়া হ'ব, APSCৰ পৰীক্ষা কেতিয়া হ'ব, কোনেও নুসোধে মোক চাকৰি দিয়ক, মাত্ৰ পৰীক্ষাৰ ডেট সোধে। তাৰমানে আজি ৰাইজৰ মনত হিমালয় সদৃশ বিশ্বাস সৃষ্টি হ'ল যে অসমত আৰু কেতিয়াও চাকৰিৰ নামত দালালি নহ'ব, মেধাৰ ভিত্তিত ল'ৰা ছোৱালীয়ে চাকৰি পাব। হিমালয় সদৃশ বিশ্বাস আমি মানুহৰ মনত সৃষ্টি কৰিব পাৰিলোঁ। যেতিয়া অৰুণোদয় আঁচনিৰ কথা আমি কৈছিলোঁ তেতিয়া মানুহে কৈছিল ইলেকশ্যন আহিছে, ইলেকশ্যনৰ পিছত অৰুণোদয় শেষ হৈ যাব, 800 টকাৰ অৰুণোদয় 1,250 টকা হ'ল, 18,00,000 মহিলাৰ অৰুণোদয় 28,00,000 হ'ল, এই বছৰ আমি আৰু 3,00,000 মহিলাক অৰুণোদয় আঁচনি যোগান ধৰিম। শ্ৰদ্ধাৰ ৰাইজ, মোৰ মনত এটা সুন্দৰ পৰিকল্পনা আছে। আজি যেতিয়া মই প্ৰথম ইয়াত আহিছিলোঁ বহুত মানুহে মোক কৈছিল ৰেচন কাৰ্ড নাই, এই 2 বছৰৰ ভিতৰতে আমি নতুনকৈ 42,00,000 লোকক ৰেচন কাৰ্ড দিলোঁ। এতিয়া মই আপোনালোকক এটা অনুৰোধ কৰিম, কাৰ কাৰ ঘৰত ৰেচন কাৰ্ড আছে আপোনালোকে হাত উঠাওক। এতিয়া চাওক, ৰেচন কাৰ্ড কওঁতে সকলোৱে হাত উঠালে,
কিন্তু এটা মই অরুণোদয় কম সকলে হাত নুঠাব কিয় নুঠাব পোৱা নাই জি নহক জি সকলে অরুণোদয় পাইছে হাত উঠাওক ইয়া গোলাঘাটৰ পৰা মুখ্যমন্ত্ৰী জনসভাৰ পোনপটীয়া সম্প্ৰচাৰ আৰু ইফালে প্ৰাৰ্থিত্ব লাভৰ পাছত আজি প্ৰথমবাৰলৈ ডিব্ৰুগড়ত উপস্থিত হ'ব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ আগমনক লৈ দলীয় কৰ্মীৰ মাজত এতিয়া ব্যাপক উৎসাহ ডিব্ৰুগড় বিমানবন্দৰত সোণোৱালক আদৰিবলৈ দলীয় নেতাকৰ্মীৰ ব্যাপক প্ৰস্তুতি দিনৰ এক বজাত মানকটা খেলপথাৰত জনসভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী হিচাপে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ নাম ঘোষণা হোৱাৰ পিছত এয়া হ'ব সোণোৱালৰ প্ৰথম জনসভা সম্বোধন ডিব্ৰুগড়ত টিকটত প্ৰতিদ্বন্দ্বিতা কৰিব সৰ্বানন্দ সোণোৱালে বিজেপিৰ টিকট ঘোষণা কৰাৰ পিছত এয়া প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়লৈ আহিব সৰ্বানন্দ সোণোৱাল এক বজাত তেওঁ ডিব্ৰুগড় বিমানবন্দৰত উপস্থিত হ'ব সৰ্বানন্দ সোণোৱালক আদৰিবলৈ দলীয় নেতাকৰ্মীসকলৰ মাজত ব্যাপক উৎসাহ এক জনসভাত সম্বোধন কৰিব কেন্দ্ৰীয় মন্ত্ৰী তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এক বজাত জনসভাত উপস্থিত হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল এইবাৰ ৰামেশ্বৰ তেলীৰ পৰিৱৰ্তে সৰ্বানন্দ সোণোৱালক দিয়া হৈছে ডিব্ৰুগড় সমষ্টিত বিজেপিৰ টিকট আৰু টিকট লাভ কৰাৰ পিছত এতিয়া সৰ্বানন্দ সোণোৱাল সাজু হৈছে নিৰ্বাচনী প্ৰচাৰ অভিযানৰ বাবে এক প্ৰকাৰ আজি নিৰ্বাচনী ৰণদংকা বজাব ডিব্ৰুগড়ত সমষ্টিবাসীৰ মাজত থিয় হ'ব সৰ্বানন্দ সোণোৱাল প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়লৈ আহিব সৰ্বানন্দ সোণোৱাল আৰু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক আদৰিবলৈ বা আদৰিবলৈ এই মুহূৰ্তত প্ৰস্তুতি চলাইছে দলীয় নেতাকৰ্মীসকলে এক বজাত এক বিশাল জনসভা সম্বোধন কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দুপৰৰ সংবাদ আমি অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল মই একোৱে দেখা